বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত শনিবাৰে মুঠ পাঁচজনৰ দেহত কোভিড পজিটিভ ধৰা পৰে। শনিবাৰে বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত 931 গৰাকী কোভিড পৰীক্ষা কৰা হয়। তাৰে মাজত পাঁচগৰাকী লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে যদিও বৰপেটা জিলাত কোভিড পজিটিভ ৰোগীৰ সংখ্যা আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস পাইছে। উল্লেখযোগ্য যে শুক্ৰবাৰৰ দিনটোত 1449 গৰাকী লোকৰ কোভিড পৰীক্ষা কৰিছিল আৰু তাৰ বিপৰীতে 18 গৰাকী লোকৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰিছিল। আজিৰ দিনটোত বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত কোভিড পজিটিভ ৰোগীৰ হাৰ 0.5% বুলি জিলা তথ্য আৰু জনসংযোগ বিষয়াই সদৰি কৰিছে।